नमस्कार बंधुसकल, स्वागतम जानाइछो आपनालोकक मोर यूट्यूब चैनल सी एच सी सल्यूशनत। आज बहुत दिनर मूरत मैं आपनालोकर बाबे एटा सुखबर लै आइछो बंधुसकल। हय थंबनेल चाय आपनालोके गम पाइछे जे सी एच सी ईस्ट डिस्ट्रिक्टर जितु आमी रेजिस्ट्रेशन करार समयत पासवर्ड नाहे इमेलत, सेइ इमेलर पासवर्डटो प्रब्लेम सल्व होइ गैछे बंधुसकल। एतिया सकुलोरे पासवर्ड आहिबो, अलप समय लागे सेइ पासवर्डटो आहिबोलै, सेइटो मैं आपनालोकक देखुवाम विथ प्रूफ बंधुसकल। कारण मैं निजे जिखिनि बस्तु करूँ सेइखिनिहे मैं आपनालोकक देखुवाम। सो बोलक भिडिओटो आगबढ़ाइ लै जाम। तार आगते मैं आपनालोकक एटा अनुरोध जानाब बिचारो बंधुसकल, आपनालोके जदि मोर भिडिओ चाइ उपकृत हय, आपनालोकर सहाय हय, तेनेहले प्लीज मोर चेनेलटो सबस्क्राइब करिब आरु काखते थका नोटिफिकेशनर बेलटो प्रेस करि दिब। सो बोलक भिडिओटो आगबढ़ाइ लै जाम। सबतके प्रथमते मैं आपनालोकक देखुवाम केनेके रेजिस्ट्रेशन करिब लागे, सेइखिनि आपनालोके सबे जाने बा किसुमाने तथापिओ कमेंट करि थाके जे केनेके रेजिस्ट्रेशन करिब लागे देखुवाबो। सो हेतु मैं थुलमुलके एबार आपनालोकक देखुवाइ दिउ, बाकी सबे जाने केनेके रेजिस्ट्रेशन करिब लागे। सो तार बाबे आपनालोके मोजिला फायरफक्स यूज करिब बंधुसकल, गुगल क्रोमत नुखुलिब। सो मोजिला फायरफक्स मैं यूज करि आसो, आपनालोके देखिबोले पाइ आसे स्क्रीनत। सबतके प्रथमते आपनालोके इयात सर्च करिब अनलाइन ई डिस्ट्रिक्ट, एनेके इयात मैं आगते सार्च करिछो कारण उलाइ आइछे। आपनालोके स्पेलिंग भालके चाइ लब, अनलाइन ई डिस्ट्रिक्ट बुली आपनालोके सार्च करि लब बंधुसकल। सार्च करार पिछत प्रथमते जोंटो आहे हेतु आपनालोके क्लिक करिब अनलाइन ई डिस्ट्रिक्ट डट एमट्रन डट इन बंधुसकल, इयाते आपनालोके क्लिक करि लब। इयाते क्लिक करार पिछत आपनालोके एनेका धरणर एखन इंटरफेस देखिबोले पाबो। ইয়াতে মই এটা কথা আপোনালোকক কৈ দিওঁ, যদিও বন্ধুসকল আপোনালোকে এজন সাধাৰণ চিটিজেন ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে এই তলত লিখা আছে প্লিজ ক্ৰিয়েট একাউণ্ট ইন ষ্টেট পৰ্টেল ফৰ ই ডিষ্ট্ৰিক্ট চিটিজেন ৰেজিষ্ট্ৰেশ্যন। আৰু যদি আপুনি এজন চি এছ চি ভিয়েলি হয়, আপোনাৰ চি এছ চি আই ডি আছে, তেনেহ'লে আপুনি ইয়াৰ পৰা গৈ ৰেজিষ্ট্ৰেশ্যন কৰিব। মই দেখুৱাই দি আছোঁ ওপৰত চি এছ চি পি এইচ চি হোম নিউ ৰেজিষ্ট্ৰেশ্যনত। सो इते अपना सिलेक्ट यूजार आसे, इते अपनी क्लिक कर सी एस सी और पी एफ सी बुली आसे, तो अपनी सी एस सी हिसाब सिलेक्ट कर। सो आम यू नकूँ, आम न्यू सिटीजेन रेजिस्ट्रेशन करम। सो इते अपना क्लिक कर तलत प्लीज क्रिएट इन अकाउंट, इते क्लिक करारे अपने इंटरफेस देखने पा बंधुक। मैं आगते भिडिओ बन के अकाउंट क्रिएट कर लगे, কিন্তু আজির মেইন টপিকটো হল যে পাসওয়ার্ডটো অহা নাছিলে আমার ইমেইলত, যিটো ইমেইল আমি ইয়াত দি নিজৰ একাউণ্ট ক্রিয়েট কৰিবলৈ বিচাৰো, সেইটোত ইমেইলত পাসওয়ার্ড নাহে। সো পাসওয়ার্ড নাহিলে আমি আমার পাসওয়ার্ডটো রিসেট কৰিব নোৱাৰো। সো সেই প্ৰবলেমটো সলভ হৈ গৈছে। আগতে মই তথাপিও আপোনালোকক দেখুৱাই দিওঁ যে কেনেকে ক্রিয়েট কৰিব লাগে। সো ইয়াত তলত আপোনালোকে দেখিবলৈ পাইছে ক্রিয়েট একাউণ্ট, ক্রিয়েট একাউণ্টত ক্লিক কৰি বন্ধুসকল আপোনালোকে ইয়াত নিজৰ ফার্স্ট নেমটো দিব, सेकेंडत आसे मिडिल नेम दिब, थार्डत आते लास्ट नेम दिब, जार मिडिल नेम नाय सि मिडिल नेम दिब नालागे, फार्स्ट नेम एंड लास्ट नेम फिल आप करिब। आरु स्क्रीन नेम, एटु सबतकै इम्पर्टेन्ट बस्तु बंधुसकल, एटु आपनालोके नोट करि राखिबै लागिब। एटु लागिले आपनालोके प्रथमते बहित नोट करि लब, तारपिछत तात क्लिक करिब। जदि नहय केतियाबा देखुवाय जे एटु अलरेडी यूज्ड होय आसे, तेतिया हले आपनालोके निजर नाम दि एटा दुटा डिजिट लगाय दिब, एटा वर्डत लिखिब, কোনো স্পেস গেপ একো নিদিব। যেনেকে মোৰ নাম জয় হয়, সো পাসওয়ার্ডটো যদি মই সেভ কৰো জয় 123, তেনেকে আপোনালোকে আপোনালোকৰ নামত দি লব। নেক্সট আছে ইমেইল এড্রেস, ইমেইল এড্রেসত আপোনালোকৰ ৰেজিষ্টাৰ ইমেইল আইডি এটা দি দিব ধুনিয়াকে, ফ্রেশ ইমেইল আইডি। ইয়াত আপোনাৰ জেন্ডাৰ সিলেক্ট কৰিব, নেক্সটত আপোনাৰ ডেট অফ বার্থ সিলেক্ট কৰিব, ইয়াত আপোনালোকে মোবাইল নাম্বার দিব, আৰু এই যোনটো টেক্সট আছে সেইটো তলত দি পেলাই সেভ কৰি দিব। ইয়াত সেভ কৰাৰ লগে লগে বন্ধুসকল এইখিনিত ওপৰত এটা বস্তু লিখা হ'ব যে আপোনাৰ পাসপোৰ্টটো ইমেইলত চেণ্ড কৰি দিয়া হৈছে। আগতে এইটো কি হৈ আছিলে, ইমেইলত চেণ্ড কৰি দিয়া হৈছে পাসপোৰ্টটো বুলি লিখা থাকিলেও ইমেইলত নাহে, কিন্তু এতিয়া এই প্ৰব্লেমটো সলভ হৈ গৈছে, সবৰে আহি আছে ইমেইল। একচুৱেলি আজি ফেব্ৰুৱাৰী 1 তাৰিখ হয়, আজি মোৰ বন্ধু এজনে ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিছে, তাৰ ইমেইলত পাসপোৰ্ট আহিছে। পাসপোৰ্টটো আহোঁতে অলপ সময় লাগে বন্ধুসকল, সো আপোনালোকে অলপ পেচেন্স ৰাখিব আৰু অলপ সময় পিছত চেক কৰিব যে আপোনাৰ ইমেইলত পাসপোৰ্টটো আহিছে নাই। সো তাকে দেখুৱাবলৈ মই এটা স্ক্ৰীনশ্বট আপোনালোকক দেখুৱাম। আজি চাওক ডেট ফেব্ৰুৱাৰী 1, 2021
0 মানে 4টা 7 আবেলি তার পাসপোর্টটো সোমাইছে ইউ নিউ পাসপোর্ট ফর ইজ সামথিং সামথিং সো বন্ধু সকল এটু রেজিস্ট্রেশন মই বহুত আগতে মানে ধরক 12টা 2টা মানত কৰিছো সো সন্ধিয়া 4টা মানত পাসপোর্টটো সোমাইছে মানে ইমেলত পাসপোর্টটো সোমাবলৈ অকমান সময় লাগে বন্ধু সকল সো আপোনালোকে পেশেন্ট থাকিব যেতিয়া আপনার এই পাসপোর্টটো আহি যায় পাসপোর্টটো আহি যোৱাৰ পিছত এই ওপৰত আপোনালোকে দেখিবলৈ পাইছে সাইন ইন বুলি ইয়াত সাইন ইনত ক্লিক কৰিব এই সাইন ইনত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব এই গোটেইখিনি কাটি আপোনাৰ ৰেজিষ্ট্ৰেশ্যনৰ সময়ত যোনখন মেইল দিছিলে সেই মেইলটো ইয়াত দিব ইমেইল এড্ৰেছটো আৰু পাসপোর্ট পাসপোর্টটো এই যে আপোনাৰ মেইলত ৰিচিভ হ'ল বন্ধুসকল এই মেইলত যোনটো ৰিচিভ হ'ল সেইটো দিব এইটো একচুৱেলি টেম্পৰৰী পাসপোর্ট হয় যোনটো আপোনাক জাস্ট লগ ইন হ'বৰ কাৰণে তেখেতসকলৰ ফালৰ পৰা পঠিয়াই দিয়া হয় সো জাস্ট এইটো আপোনালোকে কপি কৰি বা নোট কৰি ৰাখি আপোনালোকে ইয়াত টাইপ কৰিব টাইপ কৰি আপোনালোকে সাইন ইন কৰি দিব সাইন ইন কৰাৰ লগে লগে আপোনাৰ তেখেতসকলে পাসপোর্ট বিচাৰিব তেতিয়া আপুনি নিজৰ ইচ্ছামতে যেনেকুৱা বিচাৰে তেনেকুৱা পাসপোর্ট দিব পাৰে যেনেকৈ প্ৰথম আখৰটো কেপিটেল দিলে তাৰপিছত দুটা আখৰ আপোনালোকে নিজৰ নামৰ স্মল লেটাৰ দিলে তাৰপিছত ডিজিট দি দিলে এটা স্পেচিয়েল কেৰেক্টাৰ দি দিলে যেনেকৈ মোৰ নাম জয় জয়টো জে টো মই কেপিটেল দিলোঁ অ' ৱাই স্মল দিলোঁ এট দ্য ৰেট কিবা এটা ডিজিট দি দিলোঁ 1122 1234 সামথিং কিবা এটা দি দিলোঁ সেইটো দি আপোনালোকে চাইন ইন কৰি ল'ব চাইন ইন কৰাৰ পিছত কিছুমান আপোনাৰ ডিটেইলছ বিচাৰিব তাত ভিলেজ ঠিকনা এইবিলাক এড্ৰেছ ষ্টেট সো সেইখিনি ফিল আপ কৰি দিয়াৰ লগে লগে আপোনাৰ একাউণ্টটো ক্ৰিয়েট হৈ যাব সো আজি ভিডিঅ' বনোৱাৰ মটিভটো এইটোৱে আছিলে যে বহুতৰে ময়ো অলৰেডি আগতে এটা ভিডিঅ' বনাইছোঁ পাসপোর্ট কিয় নাহে তাৰ বাবে মেইল কৰিব লাগে সো এতিয়া লাহে লাহে আহি আছে বহুতৰে এই মেইলত পাসপোর্টটো নাহে সো একাউণ্টটো কেনেকৈ সিহঁতে লগ ইন কৰিব সো এতিয়া সবৰে লাহে লাহে আহি আছে সেইটোৱে দেখুৱাবলৈ মই এই স্ক্ৰীনশ্বটটো ব্যৱহাৰ কৰিছোঁ এইটো মোৰ এজন লগৰ হয় ভাস্কৰ দিগাল তেখেতৰ ইমেইলত পাসপোর্টটো আহিছে আজি তেখেতে কৰিছিলে সো আপোনালোকেও ট্ৰাই কৰক বন্ধুসকল নিশ্চয় আপোনালোকৰ পাসপোর্ট আহিবই আহিব সো যদি ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হয় প্লিজ ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব সো থেংক ইউ